নমস্কাৰ, টাইম এটা দৰকাৰ লৈ আহিছোঁ এই মুহূৰ্তৰ এটা অতি গুৰুত্বপূৰ্ণ খবৰ। 26 গৰাকী অসমীয়া মহিলালৈ অৱশেষত উচ্চতম ন্যায়ালয়ৰ সঁহাৰি আৰু সকাহ প্ৰদান কৰিছে। 26 গৰাকী অসমীয়া মহিলা ডি ভোটাৰ তালিকাত আছিল দীৰ্ঘদিন ধৰি আৰু বৰ্তমান সময়ত প্ৰশ্ন কৰিছে উচ্চতম ন্যায়ালয়ে, আচলতে অসমীয়া মহিলা 26 গৰাকী কি কাৰণত ডি ভোটাৰ তালিকাত থাকিব লগা হ'ল 2 দশকতকৈও অধিক সময়। 26 গৰাকী ডি ভোটাৰ অসমীয়া অৱশেষত উচ্চতম ন্যায়ালয়ৰ সঁহাৰি, 2 দশকতকৈও অধিক সময় ধৰি ডি ভোটাৰ তালিকাত আছিল 26 গৰাকী অসমীয়া মহিলা। ডি ভোটাৰ তালিকাত কেনেকৈ সোমাল অসমীয়া মহিলাৰ নাম? কেন্দ্ৰ আৰু ৰাজ্য আৰু নিৰ্বাচন আয়োগক এই প্ৰশ্ন উচ্চতম ন্যায়ালয় 1997 চনতে মহিলা কেইগৰাকীক ডি ভোটাৰ ঘোষণা কৰিছিল নিৰ্বাচনী পঞ্জীয়ন বিষয়া আৰু বৰপেটা বিধানসভা সমষ্টিৰ নিবাসী মহিলা কেইগৰাকী। মহিলা কেইগৰাকীৰ নাম কিয় সোমাল ডি ভোটাৰত তাক লৈ কোনো তথ্য নাই আৰু ডি ভোটাৰ ঘোষণা কৰাকলৈ কোনো কাৰণ দাঙি ধৰিব নোৱাৰিলে ERO-এ। আৰু মহিলা কেইগৰাকীয়ে ঘটনা সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত দাখিল কৰিছিল আবেদন। ডি ভোটাৰ তালিকাৰ পৰা তেওঁলোকৰ নাম আঁতৰ কৰাৰ বাবে আবেদন কৰিছিল মুখ্য ন্যায়াধীশ SA বোবদে আৰু ন্যায়াধীশ L নাগেশ্বৰ ৰাও আৰু S ৰবীন্দ্ৰ ভট্টৰ বিচাৰপীঠে গ্ৰহণ কৰে শুনানি আৰু এই শুনানিৰ পিছতেই সকাহ লাভ কৰিছে 26 গৰাকীকৈ অসমীয়া মহিলাই। 2 দশকতকৈও অধিক সময় ডি ভোটাৰ তালিকাত নাম আছিল 26 গৰাকী মহিলাৰ। আৰু এতিয়া ডি ভোটাৰ তালিকাত কেনেকৈ অসমীয়া মহিলাৰ নাম সোমাল তাক লৈ প্ৰশ্ন কৰিছে উচ্চতম ন্যায়ালয়। কেন্দ্ৰ, ৰাজ্য আৰু নিৰ্বাচন আয়োগক এই প্ৰশ্ন কৰিছে উচ্চতম ন্যায়ালয়। 1997 চনতে মহিলা কেইগৰাকীক ডি ভোটাৰ ঘোষণা কৰিছিল নিৰ্বাচনী পঞ্জীয়ন বিষয়াই বৰপেটা বিধানসভা সমষ্টিৰ নিবাসী মহিলা কেইগৰাকী। আৰু মহিলা কেইগৰাকীৰ নাম কিয় ডি ভোটাৰত সোমাল কোনো তথ্য দাঙি ধৰিব পৰা নাই। ERO-এও কোনো ধৰণৰ তথ্য দাঙি ধৰিব নোৱাৰিলে। মহিলা কেইগৰাকীয়ে ঘটনা সন্দৰ্ভত উচ্চতম ন্যায়ালয়ত আবেদন দাখিল কৰিছিল আৰু মুখ্য ন্যায়াধীশ SA বোবদে আৰু ন্যায়াধীশ L নাগেশ্বৰ ৰাও আৰু S ৰবীন্দ্ৰ ভট্টৰ বিচাৰপীঠে এই শুনানি গ্ৰহণ কৰে আৰু এতিয়া প্ৰশ্ন কৰিছে কেন্দ্ৰ, ৰাজ্য আৰু নিৰ্বাচনী আয়োগক।